রক জোকাৰিলে নৈ বয় বুলি এষাৰ কথা আছে। আৰু তেনে এক উদাহৰণ দাঙি ধৰিছে সৰু ক্ষেত্ৰীৰ ৰাইজে, কিয়নো দেখিবলৈ পোৱা গৈছে জনপ্ৰতিনিধিয়ে কৰিব নোৱাৰা কাম কৰি দেখুৱালে ৰাইজে, ৰাইজে মিলি নিৰ্মাণ কৰিলে বাঁহৰ দলং। জনাইছে মুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ টাইমেটৰ দৰ্শকসকলক। জনপ্ৰতিনিধিয়ে কৰিব নোৱাৰা কাম কৰিলে ৰাইজে, ৰাইজে নিৰ্মাণ কৰিলে এখন বাঁহৰ দলং। সৰু ক্ষেত্ৰীৰ ৰাইজে জনপ্ৰতিনিধিলৈ বাট নাচাই নিৰ্মাণ কৰিলে এখন বাঁহৰ দলং। সৰু ক্ষেত্ৰী সমষ্টিৰ বৰবালা গাঁৱৰ ৰাইজে নিজেই নিৰ্মাণ কৰিলে এই দলংখন। আবেদন নিবেদন কৰিও পোৱা নাছিল এখন দলং, তাৰ পাছতেই সিদ্ধান্ত ল'লে ৰাইজে যে নিজেই নিৰ্মাণ কৰিব এই বাঁহৰ দলংখন। পল্লা নৈৰ ওপৰত সাজিলে এখন বাঁহৰ দলং। জনপ্ৰতিনিধিলৈ বাট নাচাই এনেদৰে ৰাইজে নিৰ্মাণ কৰিলে এখন বাঁহৰ দলং। স্থানীয় যুৱ সমাজৰ কাম দেখি প্ৰশংসা কৰিলে সচেতন মহলে। ৰাইজৰ আবেদন নিবেদন শুনা নাছিল জনপ্ৰতিনিধিয়ে, আৰু জনপ্ৰতিনিধিয়ে কৰিব নোৱাৰা কাম কৰি দেখুৱালে ৰাইজে, ৰাইজে উপায়ন্তৰ হৈ দান বৰঙণি সংগ্ৰহ কৰি নিৰ্মাণ কৰিলে বাঁহৰ সাঁকো। টমেট'ৰ দৰ্শকসকলক জনাইছো এক বিশেষ খবৰ। সৰু ক্ষেত্ৰীৰ ৰাইজে এনেদৰে নিৰ্মাণ কৰি দেখুৱালে এখন বাঁহৰ দলং। জনপ্ৰতিনিধিলৈ বাট নাচাই এনেদৰে নিৰ্মাণ কৰিলে এই দলংখন। বাৰম্বাৰ কোৱা হৈছিল এখন দলঙৰ কথা, কিন্তু কোনো গুৰুত্ব লাভ কৰা নাছিলে। তাৰ পাছতে এনেদৰে ৰাইজে মিলি এতিয়া নিজে নিৰ্মাণ কৰিলে এই বাঁহৰ দলংখন। পল্লা নৈৰ ওপৰত সাজিলে এই বাঁহৰ সাঁকো। স্থানীয় যুৱ সমাজৰ কাম দেখি প্ৰশংসা কৰিলে এতিয়া সচেতন মহলে। সৰু ক্ষেত্ৰী সমষ্টিৰ বৰবালা গাঁৱৰ ৰাইজে নিজেই এনেদৰে নিৰ্মাণ কৰিলে এই দলংখন। আবেদন নিবেদন কৰিও পোৱা নাছিল এখন দলং। বহুবাৰ তেওঁলোকে কৈছিলে এখন দলঙৰ কথা, কিন্তু কোনো ধৰণৰ তেওঁলোকে সদুত্তৰ লাভ কৰা নাছিলে, যাৰ ফলত তেওঁলোকে এতিয়া নিজেই নিৰ্মাণ কৰিলে এই বাঁহৰ দলংখন। পল্লা নৈৰ ওপৰত সাজিলে এই বাঁহৰ দলংখন। জনপ্ৰতিনিধিলৈ বাট নাচাই এনেদৰে আগবাঢ়িল ৰাইজে, একত্ৰিত হৈ তাৰ পাছতে নিৰ্মাণ কৰিলে পল্লা নৈৰ ওপৰত বাঁহৰ দলং। জনপ্ৰতিনিধিয়ে কৰিব নোৱাৰা কাম কৰি দেখুৱালে সৰু ক্ষেত্ৰীৰ ৰাইজে। সৰু ক্ষেত্ৰী সমষ্টিৰ বৰবালা গাঁৱৰ ৰাইজে নিজেই নিৰ্মাণ কৰিলে এইখন বাঁহৰ দলং। পল্লা নৈৰ ওপৰত এনেদৰে সাজিলে বাঁহৰ দলং। আৰু এষাৰ কথা আছে, ৰাইজে নখ জোকাৰিলে নৈ বয়। আৰু তেনেই এক উদাহৰণ পুনৰ দাঙি ধৰিছে সৰু ক্ষেত্ৰীৰ ৰাইজে। পল্লা নৈৰ ওপৰত নিজেই সাজিলে এখন বাঁহৰ সাঁকো। স্থানীয় যুৱ সমাজৰ কাম দেখি প্ৰশংসা কৰিলে এতিয়া সচেতন মহলে। ৰাইজৰ আবেদন নিবেদন শুনা নাছিল জনপ্ৰতিনিধিয়ে, আৰু ৰাইজে উপায়ন্তৰ হৈ দান বৰঙণি সংগ্ৰহ কৰি এনেদৰে নিৰ্মাণ কৰিলে বাঁহৰ সাঁকো। যিটো আমাৰ বি কে বি ৰোডৰ পৰা মে ইটাৰ ভিটাৰ যোৱালৈ যিটো সংযোগী দলং হাঁকো দলং স্থাপন কৰিছোঁ, আমি নিজৰ পৰিশ্ৰমেৰে নিজৰ গাঁঠিৰ ধনেৰে আমি নিজে হাঁকো নিৰ্মাণ কৰিছোঁ। ভৱিষ্যতলৈ যাতে আমাক এইটো আমি জাকিৰ হুছেইন চিকদাৰ এম এল ছাৰক আমি জনাই দিছোঁ যে এই হাঁকোখন যাতে আমাৰ পকী দলঙলৈ পৰিণত কৰি দিয়া যায়, আৰু এই হাঁকো আমাৰ বহুত দৰকাৰী হয়। তাৰমানে যিটো আমাৰ ইটাৰ ভিটাৰৰ লগত সংযোগী আজি প্ৰায় 50 বছৰ আগৰ আমাৰ সংযোগী আছিলে, সেই সংযোগী আমাৰ বন্ধ হৈ গৈছে। আৰু আমাৰ ইটো পাৰে কমচে কম 3টা স্কুল আছে, আমাৰ গাৰ্লছ এম ই স্কুল হাই স্কুল আছে, তাৰপিছত আৰু ইফালে কলেজ আছে, হায়াৰ ছেকেণ্ডেৰী আছে, চব আগত ল'ৰা ছোৱালীবিলাকে ইফাল দিয়ে আপ ডাউন কৰিছিলে। এতিয়া বৰ্তমান যিবিলাক দুখীয়া শ্ৰেণীৰ ল'ৰা ছোৱালীবিলাক আছে, সিহঁতে ৰাস্তাইদি যাবলৈ হ'লে আমাৰ 10 টকা 10 টকা 20 টকা খৰ্চ কৰি আৰু 1 কিলোমিটাৰমান খোজকাঢ়ি ভিতৰফালে যাব লাগে। আজি প্ৰায় 3টা দশক জুৰি ইয়াতে কোনো হাঁকো ব্যৱস্থা নাথাকাত আমাৰ এই বৃহৎ অঞ্চলৰ ৰাইজৰ যাতায়াতৰ ব্যৱস্থা নষ্ট হোৱাৰ লগতে আমাৰ নদীৰ দুয়োপাৰে বৰবালা আৰু ইটা ভিটা গাঁৱৰ যিখিনি ৰাইজৰ যোগাযোগ আছিল, ৰাইজৰ মিলাপ্ৰীতি আছিল, সেইখিনি ভাতৃত্ববোধ নোহোৱা হৈছিল। আজি আমাৰ অঞ্চলৰ উদীয়মান যুৱকসকলৰ প্ৰচেষ্টাত অঞ্চলৰ ৰাইজৰ অশেষ দান বৰঙণি কষ্টৰ বলত আজি আমাৰ যুৱকসকলে এই হাঁকোখন নিৰ্মাণ কৰি উলিয়াত। ৰাইজে দান বৰঙণি সংগ্ৰহ কৰি নিজে সাজিলে এখন বাঁহৰ দলং। জনপ্ৰতিনিধিলৈ বাট নাচাই এনেদৰে দলং সাজিলে।
কিয়নো ইটো পাৰৰ পৰা কিটো পাৰ যাবলৈ হলে তেওঁলোকক প্ৰয়োজন হৈছে যাতায়াতৰ কিটো কিছু সমস্যা আহি পৰিছিল কাৰণ কেবাখনো আছে বিদ্যালয় আছিল মহাবিদ্যালয় আছিল যাৰ বাবে কিছু সমস্যা আহি পৰিছিল আৰু হেহে বৰম্বাৰ তেওঁলোকে আবেদন নিবেদন কৰিছিল কোনো ধৰণৰ সুফল লাভ কৰা নাছিল হেহে নিজেই নিৰ্মাণ কৰিলে অবহেকত এখন বাহৰ দলক